Hello friends, namaskar. Ki khobor apunalokor janabole na pahoribo. Swagatam janaisu Bhavna's vlog loi. Aji moi loi aisu apunalok loi keta man oti koi sadharan recipe. Aru kitiba ki hoy mas mangkho khabole mon na jay. Aru sabji tarkari khabole mon na jay. Tetia moi ekei bit eneke bonai khau. To bolakun video tu chau moi ki kinu bonalu aji kene koi nu bonalu take chau. Ya moi kerahi takoman tel di suara koman bias di moe tia mungdai lo koman haji lom mungdai kini moe dulu isu koman tapi son moe tia koman bahaji haji moe ponia mungdai bonam ya mungdai kini bahaji lo isu bohut disi poza nai koman o koman mungdai lo pora son son hokdo ahi se botike mungdai kini pani di bole hoi goi se যে মই পানী ঢালি দিম ইয়াতে সদায় গোটা দাইল খাবলৈ মন নাযায় আৰু মসুৰ দাইল সদায় খোৱাটো আমাৰ স্বাস্থ্যৰ বাবে অনুপযোগী সেইকাৰণে আমাৰ ঘৰত প্ৰায় মুং দাইল চলে আৰু মুং দাইল যিয়ে খাবলৈ বেয়া পায় সেই সকলে মুং দাইল এনেকৈ বনাই খাই চাবচোন খাবলৈ ভাল লাগে এয়া নহৰু কেইটামান থেতিলিয়াই লৈছোঁ কুকাৰত দি চাৰি পাঁচটামান চিটি মাৰিলেই মোৰ দাইলখিনি হৈ গ'ল এতিয়া দৰকা মাৰিম এতিয়া নহৰু বেছি মিহি কৰা নাই এয়া তৰকাৰভাৱে মই ৰেডি কৰি আছো পাঁচ ফুৰণ দিছোঁ সৰিয়হ দিছোঁ আৰু গোটা জিৰা কেইটামানো দিছোঁ এতিয়া পিঁয়াজখিনি আৰু থেতেলিয়াই লোৱা নহৰুখিনি দি মই দাইলখিনি অকণমান উতলাম তৰকা মৰাটো নে দেখালো বাৰু তৰকাটো কেনে কৈনো বনালো হেতুকে দেখালো বাৰু এয়া মই হালধিখিনি তেলতে দি লৈছোঁ খুব সাধারণ রেসিপি খুব সাধারণভাবে বনাইছো তেল অকমান দিছো যেহেতু বহুত বেশি গরম একদিন এই কারণে তেল মশলা বেশি করে খাবলে মন না যায় আর এতিয়া মই এইফালে ভাজিখন বনাই লম মই আজি কারি বেনানা পুরিয়া কল বা কাস কলর ভাজি বনাম আর এনে কই মই কাটি লৈছো পুরিয়া কল খিনি চাই লক্ষণ অকমান পেঁয়াজ লৈছো একেবারে সাধারণকৈ ভাজিম হালধি আর নিমখ দিয়ে একো মশলা ব্যবহার নকৰোঁ পরিয়া কল বেয়া পোৱা সকলে এনেকৈ বনাই খাই চাবচোন ভাল লাগে মোৰ ল'ৰাটোৱে এনেকৈ ভাজিলে পরিয়া কল খাবলৈ ভাল পায় অৱশ্যে গৰম গৰম খালে আৰু বেছি সোৱাদ লাগে অকণমান ক্রিস্পি কৰি ল'ম জুইটো লো ফ্লেমত দি ঢাকোন মাৰি দি দিম সদায় সদায় আলু নোখোৱাও মই ল'ৰাটোক মাজে মাজে এনেকৈ চব্জি খুৱাওঁ তরকারি খুঁ আলুর সলনি কাঁচকল ব্যবহার করো কারণ কাঁচকলত বহুত পরিমাণের আয়রন থাকে আর এতিয়া মই এইফালে বুট দাইলর বড়া বনাম আজি এয়া বুট দাইলখিনি মই আধা ঘন্টামান তিয়াই রাখিছিলোঁ এতিয়া মই এইখিনি জারত পিছি লম এয়া আদা নহৰু নৰসিংহ পাত মান ধনিয়া বা ব্ৰহ্মা ধনিয়া লৈছোঁ আৰু অকণমান পুদিনা আৰু কেঁচা জ্বলা লৈছোঁ আৰু নিমখ এয়া মোৰ মিক্সিত পিচি ললোঁ বৰ বেছি মিহি কৰা নাই বহুত বেছি মিহি কৰিব নালাগে এয়া মোৰ পুৰিয়া কলখিনি ভজা হৈ গ'ল আৰু এইফালে মই যোগাৰ কৰিম টমেট' চাটনি এতিয়া মই টমেট' চাটনি বনাম ইয়াতে আৰু তাৰ বাবে মই লৈছোঁ এটা টমেটো নহৰু কেইটামান মান ধনিয়া লৈছোঁ আৰু নৰসিংহ লৈছোঁ আৰু পিঁয়াজ অকণমান পিঁয়াজ আৰু নহৰু মই অকণমান কেঁচাকৈও দিম সেইকাৰণে গোটেই মই একেলগে নিদিওঁ এয়া মই সৰিয়হ কেইটামান দি লৈছোঁ এয়া পিঁয়াজখিনি দি মই এতিয়া গোটেই সামগ্ৰীখিনি একেলগে দি দিম নহৰু আৰু পিঁয়াজ অকণমান মই কেঁচাই দিবলৈ থৈ দিম বহুত বেছি ভাজিব নালাগে বিলাহীৰ কেঁচা কেঁচা ভাতটো গ'লেই
হৈ যাব অকমান হালধি আৰু নিমখ আন্দাজ মতে এয়া মই অকমান বুট দাইল দিছো মই যেতিয়া বৰাৰ বাবে পেষ্ট কো বনোৱাই আছিলে মই তাৰ পৰা অকমান দি দিছো এতিয়া মই অকমান তেতেলি দিম ভিজাই ৰাখিছিল তেতেলিখিনি অকমান এতিয়া মোৰ ভজা হৈ গ'ল প্ৰায় হৈ গ'ল ভজা এতিয়া মই জাৰত এখিনি ইছি লম মিহি কৰি এটি চাটনি খাবলৈ বহুত টেষ্টি এয়া জ্বলা দিছোঁ মই যিহেতু এইটো জ্বলা চাটনি টেঙা জ্বলা চাটনি যেনে টেঙা জ্বলাটো মই বেছিকৈ দিছোঁ এটি চাটনি বহুতে ফ্ৰিজত ৰাখিও খায় এয়া মই কেঁচা আমি জ্বলা কি কেঁচা পিঁয়াজ দিছোঁ কেঁচা নহৰু দিছোঁ আৰু কেঁচা মিঠাতেল অকণমান দিছোঁ মোৰ ভাল লাগে এনেকৈ এয়া হৈ গ'ল ইমান ধুনীয়া চাটনিখন চাওকচোন আৰু খাবলৈ বহুত টেষ্টি এইটো ফ্ৰিজত ৰাখিও খায় কিছুমানে মই কিন্তু ফ্ৰিজত ৰাখি নাখাওঁ মই ফ্ৰেছ বনাওঁ আৰু ফ্ৰেছ খাওঁ এতিয়া মই তাৱাত তেল দিছোঁ অকণমান আৰু মই ইয়াতে বুট দাইলৰ বৰাখিনি ভাজি ল'ম এয়া বৰাকেইটা মই এনে এইটো চেপত বনাই লৈছোঁ বুট দাইলৰ যিটো এই বৰাটো আমাৰ ঘৰত সকলোৰে ফেভৰেট চবেই ভাল পায় মোৰ ল'ৰাটোৱে বহুত ভাল পায় সেইকাৰণে মই মাজে মাজে এনেকৈ তাক বনাই খুৱাওঁ সদায় সদায় চব্জি খাবলৈ ভালো নালাগে কেতিয়াবা শুকান শুকান ভাজি খাবলৈ মন যায় তেতিয়া মই এনেকৈ শুকান শুকান ভাজিবোৰ বনাই খাওঁ এয়া এনেকৈ অকণমান জুইটো ল' ফ্লেমত দি পেলাই এনেকৈ উলট পালট কৰি থাকিব ঢাকোন দি পেলাই ঢাকোন গুচাই গুচাই এনেকৈ চাই থাকিব যাতে তলত লাগি নাযায় আৰু এতিয়া মই অকণমান বুট দাইল এনেকৈ গুড়ি কৰি ভাজিম এই গুড়ি কৰি ভাজি এয়া মোৰ বৰাকেইটা হৈ গ'ল এয়া মোৰ গুড়ি যিখিনি বৰা ভাজিম মই এইখিনিও খাবলৈ বহুত টেষ্টি লাগে তেল মই বেছি ব্যৱহাৰ কৰা নাই চাওক আগৰ তেলখিনিতে মই ভাজি লৈছোঁ যিহেতু এইখন নন ষ্টিক টাৱা এইকাৰণে তেল নিদিলেও ধুনীয়াকৈ ভজা হৈ যায় এয়া ল'ৰাটোৱে মোৰ চাওকচোন ঘৰটোৰ কি অৱস্থা কৰিছে কালাৰ কালাৰ মই কৰি পেলাইছে তাক মই ভাত খাবলৈ মাতিবলৈ আহিছোঁ মোৰ ভাত হৈ গ'ল এতিয়া মই ভাত বাঢ়িম আৰু এয়া চাওক মোৰ পাকঘৰলৈ মৰমৰ আলহী আহিছে আজি ইমান মৰম লগা আৰু এয়া মই ভাত বাঢ়ি আছোঁ চাওক এয়া মোৰ পনীয়া মুং দাইল এয়া মোৰ আমৰ জ্বলা আচাৰ নেচাৰা ভাজি ভেন্দি ভাজি আৰু পুৰীয়া কল ভাজি এয়া গুড়ি বৰা ভাজিখিনি আৰু এয়া বৰাকেইটা মই তাক অকণমান সজাই দিছোঁ মোৰ ল'ৰাটোৱে এনেকৈ সজাই দিলে সি খাবলৈ ভাল পায় এয়া মোৰ স্পেচিয়েল টমেট' চাটনিখিনি চাওক বহুত টেষ্টি এইটোত চাটনি খাবলৈ তো আশা কৰিছোঁ আজিৰ ভিডিঅ'টো আপোনালোকে চাই নিশ্চয় ভাল পালে আৰু আগলৈ মোৰ ভিডিঅ'বোৰ চাই থাকিব আৰু লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইবটো নিশ্চয় কৰিব এয়া মোৰ ল'ৰাটোৱে ভাত খাইছে ধুনীয়াকৈ তেতিয়াহ'লে আজিলৈ আহিছোঁ ধন্যবাদ টেক কেয়াৰ বাই বাই